মানুহ উলিয়াব ভাল নেকি? নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ লৈছোঁ আপোনালোকৰ বাবে নতুন এটি ভিডিঅ'। আশা কৰিছোঁ সকলোকে চাব আৰু চাইও ভাল পাব। বেগ চেগ লৈ লৈছোঁ, পাচলিৰ পৰা মিঠাই আনিবলৈ ওলাইছোঁ। তাৰপিছত ভিতৰৰ ফালৰ পৰা সেই দীপিকা আহিছে, দীপিকাৰ লগতে যাওঁ। তাৰপিছত কি কি বজাৰ কৰোঁ বাৰু দেখুৱাই থাকিম আৰু শিকিম। এতিয়া তেনেহ'লে গৈ থাকোঁ, ভিডিঅ'টো আগলৈ চাই থাকক। এইফালে দীপিকা স্কুটি লৈ আহিলে, উঠি লওঁ, তাৰপিছত গৈ থাকোঁ আৰু। মিঠাই লোৱা সলনি পোনপ্ৰথমে আহিলোঁ ভাদ পাচলি থকা গ্ৰামীণ বিকাশ বেংকলৈ, দীপিকাই মই আৰু। কামটো জনাম বাৰু, আগলৈ চাই থাকক। এয়া দেখিছে পইচা উলিয়ালোঁ, তাৰপিছত আহি আহি পালোহি এয়া ভাদ পাচলি ফেমাছ হোটেল। একদম হোটেলখনত এইখিনিহে মিঠাই আছেগৈ, অ' বহুতে দুখৰ বিষয় দেখিছে। বাকীবিলাক খালী ৰসগোল্লা লালমোহন একোৱেই নাই। আমাৰ ঘৰৰ সন্মুখত এয়া চক খাটিয়ে পাৰ হৈ গৈছে ৰে। কৃষ্ণ কৃষ্ণ ডাঙৰীয়া বাবা, আমাৰ কোন কোন স্কুলৰ পৰা আহিলে? এইফালে চক। ইয়েছ ইয়েছ, পাচলিৰ পৰা মিঠাই চিঠাই লৈ আহি পালোহি। মিঠাই চিঠাই লোৱাৰ কাৰণটো হৈছে আমাৰ নেনাৰ ৰিজাল্ট ভাল হ'ল। দীপিকা ৰখাই থৈছোঁ মিঠাই খাবলৈ, আৰু লগৰীয়াসকল আহিব আৰু। তেতিয়ালৈকে ভিডিঅ'টো চাই থাকক, এনজয় কৰি থাকক, দেখুৱাই থাকিম। কাইনাৰ ভিতৰত আন্ধাৰ। নমস্কাৰ বন্ধু বান্ধৱীসকল, যোৱাকালি সিমানে ভিডিঅ' কৰিব পাৰিলোঁ, এতিয়া আকৌ ৰাতিপুৱা হ'ল, ৰাতিপুৱা বোলো ভিডিঅ' আৰম্ভ কৰিলোঁ। সেয়া আৰু, তাৰপিছত এইফালে আমাৰ ঘৰ চফা কৰি আছে নেনা বৰুৱাই, তাৰপিছত মই বোলো সেই ভাত বনাই আজৰি হ'লোঁ। তাৰপিছত যোৱাকালি দেখিছিলে গ্ৰামীণ বিকাশ বেংকত যোৱা, সেয়া আৰু পইচা আজি বিতৰণ হ'ব। সেয়া আৰু, মানে মহিলাসকল যোনে যি পাৰে সামৰ্থ্য অনুযায়ী পইচাটো ভাগ বিতৰণ হৈছে আৰু লোন লোৱা হৈছে যে বিশেষকৈ। তাৰপিছত এইকেইদিন মানে মাজতে কেইবাদিনো হ'ল ভিডিঅ' দিয়া নাছিলোঁ আৰু, মানে কি ক'ম আৰু, মোবাইল ফেচবুক তাৰপিছত ইউটিউব খুলিবই নোৱাৰি। পংখী যিটো মানে ঘটনাটো আৰু দেখি থাকিলে বেয়াই লাগে। সেয়েহে তাৰপিছত সপাই, তাৰপিছত কাপোৰ কেইটামানো অৰ্ডাৰ আছিলে, সেইবোৰ চিলাইছিলোঁ, সেইবাবে ভিডিঅ' দিব পৰা নাছিলোঁ আৰু। তাৰপিছত এতিয়া ভিডিঅ' আগলোঁ, আজি আকৌ বনাই আপোনালোকৰ আগত মানে দিওঁ আৰু। তাৰপিছত এতিয়া ওলাইছোঁ সেই গোটলৈ বুলি পইচা ভাগ বিতৰণ কৰিবলৈ। দীপিকাহঁতৰ ঘৰত হ'ব আৰু ভাগ বিতৰণ। তাৰপিছত এতিয়া তেনেহ'লে ভিডিঅ'টো আগলৈ চাই থাকক, গম পাই গৈ থাকিব। বন্ধুসকল, ঘৰৰ পৰা ওলাইছোঁ আৰু দেই। তাৰপিছত বতৰটো চাওকচোন কেনেকুৱা গোমোঠা, বহুতে ভাল নালাগে দেই এনেকুৱা বতৰ হ'লে। এইফালে জপনাখন খুলি লওঁ। ঐ যা, ঘৰত যা, ঘৰত যা, ঘৰত যা, পিছে পিছে যায় আকৌ এইটোৱে, যা একদম। তাৰপিছত সেই লোকৰ কুকুৰ লগত যুঁজি থাকিব, যা। এইফালে আমাৰ ৰুমি বাইদেউ আহি পালেহি গোটৰ, বাকীবোৰ আহিব আৰু ন। বন্ধু বান্ধৱীসকল, পইচা চইচা হিচাপ পত্ৰ কৰি মেলি একদম বহুতেই মানে কি ক'ম আৰু, মহিলাসকলৰ মিটিং আপোনালোকে জানে আৰু, মহিলাসকল দুজনী গোট খালে কিমান হয়। সেয়েহে গোটেইখনকে মানে পইচা বিলাই মেলি আহিলোঁ। তাৰপিছত এতিয়া সেয়া ভাত খাওঁ বুলি বহি লৈছোঁ। তাৰপিছত বোলো কি কি বনালোঁ আপোনালোকক অকণমান দেখুৱাওঁ বুলি ভাবিছোঁ। এইফালে চাওক, টেন টেন, দেখিছে এয়া হৈছে হাতী ভেকুৰী, চয়াবিন, আলুগুটি ভাজি বনালোঁ দেই আজি। তাৰপিছত এয়া দালি, এইফালে চাওক শুকান মাছৰ চাটনি, নিনা এইবিলাক ভালকৈ চপাই নকৰিলে। তাৰপাছত এইফালে চক, আজি আমাৰ খানাৰ মেইন বস্তুটো হৈছে এয়া, দেখিছে কি গম পাইছে, এয়া হৈছে আম টেঙা ৰুকিলোঁ, সেউজীয়া সেউজীয়াখিনি হৈছে পুদিনা, তাৰপিছত ৰচুন মিহিমিকৈ কুটি দিছোঁ, আদা, কেঁচা জলকীয়া, তাৰপিছত অকণমান এতিয়া খাই দেখুৱাওঁ দেই আপোনালোকক কেনেকুৱা টেঙা নে মিঠাই। আজি এইবছৰ প্ৰথম আম টেষ্ট কৰিম এয়া, লগতে মিঠাতেলো দুটুপমান দি দিছোঁ, একদম বহুতেই ভাল লাগিছে খাই। মানে এইফালে মালিক বহি আছে, এইবিলাক লৈ লোৱা অলপ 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 অলপ, আম টেঙা, বামলা মাছৰ চাটনি, এইবিলাক দালি। এতিয়া আৰু খোৱাৰহে কথা আৰু দেই, খাই লওঁ। নেক্সট আৰু ভিডিঅ' দেখুৱাম আপোনালোকৰ। এইটো মই ভাবিছোঁ কাপোৰ আনি নতুন নতুন ডিজাইন দি মানে কিবাকিবি লগাই আৰু আপোনালোকক দেখুৱাম বুলি ভাবিছিলোঁ। ভিডিঅ'বিলাক চাই কণ্টিনিউ কৰি থাকিব দেই। দিয়াচোন এইফালে শুকান মাছৰ চাটনিটো ইয়াত অকণমান, একদম এয়া হাতী ভেকুৰী চাওক, আপোনালোকে খাই নাখায় বা হাতী ভেকুৰী কওক। ভাল লাগিছে, ভাল লাগিছে। এইফালে শুকান মাছ চাটনি, মজা হৈছে, ভাল বনালা তুমি। চিলি বীজ জলকীয়াটো চুবাব পাৰিম নেকি? মালিকে দি দিছে চক টানমানকৈ, একদম বহুত বদমাছ। তেনেহ'লে ভাতকেইটি খাই লওঁ। বন্ধুসকল, খাই বৈ মজ্জা আছে, জিৰাই হতাই এতিয়া প্ৰায় চাৰিটা চাৰে চাৰিটামান বাজিব হ'ল। ঘৰৰ পৰা ওলাই আহিলোঁ আৰু গুণগুণ মতিদা আৰু মই।
যে নেকি মা সেই মেডিকেলত আছে, বিশেষ বৰ জৰুৰী মানে মানে গা ভাল নহয় আৰু। আমাৰ গুণগুণৰ নামটো, স্কুলৰ নামটো যে টুইংকল বৰুৱে, আপোনালোকক জনাব। তাৰপিছত সেয়া আৰু মাৰ গা ভাল নাই, বোলে পচলা আৰু শুকান ৰুটি খাব মন গৈছে, পচলা আৰু শুকান ৰুটি মা লৈ বুলি লৈ আৰু ৰঙা চাহ অকণমান লৈ মেডিকেললৈ বুলি ওলাইছোঁ আৰু। তাৰপিছত গৈ লৈ বাৰু মাক দেখুৱাই থাকিম, দেখুৱাব পাৰোঁ ন, তেখেতে আকৌ কেমেৰাৰ আগত উঠিবলৈ বেয়া পায় দেই, মানে ভিডিঅ'লৈ আৰু আহিবলৈ মানে বেয়া পায় আৰু। তাৰপিছত এনেই অলপ চলপ আপোনালোকক দেখুৱাম আৰু, তেনেহ'লে মেডিকেলত গৈ লগ পাই আছোঁ। দুলীয়াজান আহি পালোহি, পাওঁতে পাওঁতে চকচোন মানে আন্ধাৰ হ'বই হ'ল আৰু, আৰু 10-15 মিনিটৰ পিছত আন্ধাৰেই হ'ব মানে। তাৰপিছত এই ইয়াত আহিছে, এইফালে সোমাব লাগিব আমি, পিছফালে এইটো হৈছে মেডিকেলখনৰ পিছ চাইডে ৰাস্তাটো আৰু। এইবিলাক দেখিছে কোৱাৰ্টাৰ বনাই আছে, অল ইণ্ডিয়া কোৱাৰ্টাৰ, ডাঙৰ ডাঙৰ বিল্ডিং বিল্ডিং এইফালে। এয়া চাওক, বেক চাইডৰ পৰা সোমালোঁ মেডিকেলখন, এয়া এনেধৰণৰ দেখিছে অল ইণ্ডিয়া চিকিৎসালয়। এই চাওক এখন গেট, এইফালে দিও আগতে সোমোৱাৰ ব্যৱস্থা কৰিছিলে, কিন্তু আজিকালি মানে কি নিদিয়ে আৰু, এম্বুলেঞ্চ এম্বুলেঞ্চ দেখিছে ইয়াত নোসোমোৱা, হা সোমাবানে নোসোমোৱা, হা কি কৰা, মাত চাত নাই যে, ভিতৰলৈ গাড়ী নিবানে নিনিয়া, আকৌ 6টা বজাত উলিয়াই দিব পেচেণ্ট লগোৱা মানুহবিলাক। ফাইনেলি এইখনেই হৈছে দুলীয়াজানৰ মেডিকেলৰ গেট, অইল ইণ্ডিয়া হস্পিটেল, আহি আহি সোমালোহি আৰু। বেগ চেগ লৈ ল'লো, যত নেনাচে সৰু ল'ৰা ছোৱালীয়ে খেলিব পৰা ব্যৱস্থা, বৰষুণ ডাঙৰকৈ দিছিলে পাই ন, আৰু পানী পানী হৈ আছে গোটেই। মানুহ উলিয়াব হ'ল নেকি, মানুহ উলিয়াব হ'ল, কেইটাত উলিয়াই